গুড মৰ্ণিং। আজি এতিয়া দেৰিয়ে হ'ল, গুড মৰ্ণিং মানে এতিয়া 12টা বাজিলে আৰু গুড আফটাৰনুন হ'ল। আজি একদম দেখিছে নহয় মোক পুৰা ড্ৰেছ পাতি কৰি একদম ৰেডি। আজি মেৰা ছুটি, এফালে যাম বা কম বাৰু। বাকী আপোনালোক চব ভালে আছে নহয় ন? কুশলে আছে, ভালে থাকক, সদায় সেইটোৱে আশা কৰোঁ। আৰু আজি দেখুৱাই যাম কি কৰোঁ আজি নতুন এটা ব্লগ। ইয়াত এক্সাইটেড মানে, আজি দেখাম বাৰু বাকীখিনি। এইপিনে চাওক, সেয়া আমাৰ কৌশিক পানী দিয়া ভাত খাইছে। পানী দিয়া ভাত, পাপৰ, নেমুটো দেখাই দিয়া, নেমু পূৰা খাইছে, মজাচে খাইছে। ময়ো খালোঁ, ময়ো পানী দিয়া ভাতেই খালোঁ, কিন্তু মোৰ হ'ল অকণমান সময়। আজি আমি এফালে যাম, আমাৰ আজি ফাইনেলি আমি ওলাই আহিলোঁ ঘৰৰ পৰা। বহুত দেৰি হ'ল, বহুত দেৰি, এতিয়া 12:30 বাজি গ'ল, বহুত দেৰি হ'ল আমাৰ ওলাই আহোঁতে। কাম আছিলে কিবাকিবি আৰু কৌশিকৰ অফিচ এৰি আহিব পৰা নাই। তাত আমি আচলতে গ'লে সদায় ৰাতিপুৱাই ওলাই যাওঁ, কিন্তু এতিয়া পূজাৰ কাৰণে অফিচিয়েল কিছুমান কামো থাকে, এৰিব নোৱাৰে। তো সেই কামখিনি কৰি পেলাইহে ওলাবলগীয়া হ'ল, সেইটো কাৰণে দেৰি হৈ গ'ল। কিন্তু এতিয়া আমি গৈ কেতিয়া পাম ঠিক নাই, 9:10 বাজিব আমাৰ গৈ পাওঁতে। তাৰপাছতে চাওঁ ক'ত ক'ত যাম, আজি কি কি কৰোঁ, সোমাওঁ, ক'ত দেখাম, মই ক'ত ক'ত ৰাস্তাত খাই ভাল পোৱা দোকান আছে সেইবোৰ দেখাম, ক'ত ক'ত ৰখো দেখাম। আৰু এইপিনেতো পুৰা মগন একদম পুৰা গাড়ী চলোৱাত, আৰু গুড মৰ্ণিঙে যিমানে যি নহওক অবিৰাম যাত্ৰা, অবিৰাম যাত্ৰা গৈ আছো আৰু। ক'ত যাওঁ এতিয়া ক'ব আৰু, ক'ত যোৱাই গৈ আছো দেখাম। অবিৰাম যাত্ৰা আৰম্ভ কৰিছো আমি, এনেকৈ ওলাই যাওঁ প্ৰায়। আমাৰ আচলতে আগতে মাহটোত আমি এবাৰ দুবাৰ দুবাৰ হ'লেও যাওঁৱেই, কিন্তু এই লকডাউনটোৰ পৰা বৰ দিগদাৰ হ'ল, ক'ভিডে খালে আমাৰ গোটেই প্লেনিংবিলাক। তথাপি আমি এতিয়া চেষ্টা কৰি আছোঁ যিমানখিনি পাৰোঁ যাবলৈ কাৰণে, আজিও এয়া ওলাই আহিছোঁ আৰু। আইঅ' ইফালেও স্পীড ব্ৰেকাৰত একদম কৰিছে, ই ধুমধুমাই নিছে। ভিডিঅ'ত চাগে আপোনালোকে এইটো কি বস্তু ভাবি থাকে চাগে, সদায় সদায় প্ৰায়ে থাকে এইটো বস্তু। তাৰমানে আচলতে এইটো কৌশিকৰ ফোনটো, সি সদায় এনেকৈ ষ্টেণ্ড কৰি থয়। আৰু এদিন কি হ'ল, আমাৰ তাৰ ফোনটো এনেকৈ ডেচবৰ্ডত থৈ দিছিলে, তাৰপিছতে থৈ দিয়াৰ পিছত একদম পুৰা গৰম হৈ গ'ল নহয়, ফোনটো ফুটি থাকিব নেকি এনেকুৱা হৈ গ'ল, আৰু কিবা কিবি কাম চাম নকৰা হৈ গ'ল, আৰু কিবা দেখাইছে যি একো বুজি পোৱা নাই মানে, আমি একদম পুৰা চাইনিজ হৈ গ'ল মানে, বুজিয়ে পোৱা নাই। তাৰপিছতে গম পালোঁ যে ফোনটো টেম্পাৰেচাৰটো বাঢ়ি গ'ল, গৰম হৈ গ'ল। সেইকাৰণে তাৰপিছৰ পৰা মই কি কৰোঁ, ইয়াতে এনেকৈ কইনা নিচিনাকৈ এখন দি থৈ দিওঁ, তো এতিয়া ফোনটো গৰম নহয়, আৰু সি ড্ৰাইভিং কৰি থাকিলে তাৰমানে এনেকৈ ফোনটো কথা পাতিবলৈ সুবিধা হয় আৰু। তো এইটোৱে আমি এতিয়া মৰাণ পাইছোঁহি। মই কৈছোঁ ইয়াত কিবা এটা খাওঁ, মই ৰাতিপুৱাৰ পৰা কাম কৰি কৰি কিবা কিবি খাই খাই আহি পেলাই পালোঁহি, এতিয়া মোৰ ভোক লাগিছে। কিন্তু নোখোৱাই গৈয়ে আছে, গৈয়ে আছে, নৰখেই ক'তো, চাওঁচোন ক'ত ৰখিব পাৰি, কিবা এটা খাব লাগিব, ভোক লাগিছে মোক। মই কৈ কৈ আহি আছিলোঁ যে লাষ্টত ৰখালে আৰু খাবলৈ, চোৱা ৰখালে যেনে তেনে, তাৰ ফোন আহিছে। আৰু আমি খাবলৈ সোমাইছোঁ এখন মৰাণৰ ডাক কিটচেন, ডাক কিটচেন হয়, আমি আগতেও সোমাইছোঁ ইয়াত, ভাল লাগে, ধুনীয়া জেগাখিনি, পৰিৱেশটোও ভাল। মই অকণমান দেখাইছোঁ, ৰ'দ, বহুত ৰ'দ ইয়াত। সেইপিনে এইটো ফোন লৈ ব্যস্ত, আমি আগতেও আহিছোঁ ইয়াতে খাইছোঁ। আমি কেতিয়াবা বেলেগলৈ আহিলেও অৰ্ডাৰ কৰি পেলাই পেকিং কৰি ইয়াৰ পৰা লৈ যাওঁ, খাবলৈ খানাটো ভাল বনায়।
আমি প্ৰথম দিনা সোমাইছিলোঁ এখন অপেনিং হৈছে সেইদিনাখন, আৰু অপেনিঙৰ দিনাখন আমি সোমাই পেলাই পূৰা দগৰি খাই গৈছিলোঁ। তাৰপাছত এতিয়াও সোমাইছোঁ, চাহ একাপ খাওঁ, চুলি আছে একদম পূৰা চাওমিন খাব ব্যস্ত, পূৰা ফণ্টাৰ চাওমিন পূৰা দি আছে। মোৰ আচলতে ভোক লাগিলে, মই ৰাতিপুৱা তাৰমানে কাম ধাম কৰি লৈ পেলাই তো কিবা কিবি এনেই খালোঁ, মই অকণমান সেই পানী দিয়া ভাত অকণমান আছিলে কাৰণে খাইছোঁ, খালোঁ আৰু আমি খালোঁ, খাই পেলাই আহিছোঁ এতিয়া। এনেকৈ ৰাস্তাত আমি অলপ অলপকৈ খাই যাওঁ। মই মাজুলীৰ ভিডিঅ'টোত কৈছিলোঁ চাগে যে আমাৰ এখেতৰ কৌশিকৰ হেৰি খাই দিয়াৰ লগে লগে লাঞ্চ মানে দুপৰীয়া লাঞ্চ হিচাপে ভাত ফেচ আৰু খালে আৰু টোপনি আহে, কৈছিলোঁ চাগে। যিসকলে ভিডিঅ'টো চাইছে তেওঁলোকে গম পাব। এতিয়া সেইটো কাৰণে আমি মানে প্ৰপাৰ লাঞ্চ নকৰোঁ, তাৰমানে কোনোবা এটা জেগাত গৈ পেলাই বোলে ভাতটো খালোঁ সেনেকৈ নকৰোঁ, এনেকৈ এনেকৈ অলপ অলপকৈ খাই খাই গৈ থাকোঁ। মানে দূৰ হ'লে সেইটোৱে প্ৰব্লেম আৰু, তাৰ ভাত খাই দিলে চেচ। সেইটো কাৰণে এতিয়া অলপ চাহ তাহ খালোঁ, তেনেকৈ আকৌ অলপ দেৰি পিছত দুই এঘণ্টাৰ পিছত আকৌ তেনেকৈ খাম। আৰু ভাত নাখালে পটক পটককৈ ভোক লাগে, যি সৰু সুৰাকৈ পাতলীয়াকৈ খোৱা হয় যেতিয়া, সেইকাৰণে আমি মাজে মাজে খাই খাই গৈ থাকোঁ। এতিয়া আজি এনেকুৱা গৰম, এনেকুৱা গৰম পৰিছে নহয়। ইমান গৰম, মই কুলফি কিনি ললোঁ, মই এতিয়া কুলফি খাম, বহুত টেষ্টি। মানে এইটো কুলফিটো টেষ্টিয়ে হয়। এবাৰ যে আমি যোৰহাটত খাইছিলোঁ ন, যোৰহাটতো মই এবাৰ খাইছিলোঁ, ইমান ভাল লাগে নহয়, ইমান টেষ্টি। কিন্তু এইকেইটা এটাই প্ৰব্লেম, এইকেইটা লৈ যাব নোৱাৰি, অকণমান লৈ যোৱাৰ পিছতে গলি মেলি চেচ আৰু। কিন্তু মাজতে মোৰ আকৌ যেতিয়া মোৰ দোকান চোকান নাইকিয়া হৈ যায়, মোৰ তেতিয়া আকৌ খাবলৈ মন যায় আইচক্ৰীম। তো এতিয়া মই এইটো খাইছোঁ, কিন্তু বহুত টেষ্টি, খাবা। এই নাখাই বেয়া পায়। আমি আহি আছোঁ এতিয়া যোৰহাট পাইছোঁ, যোৰহাট বাইপাছ হ'ব আৰু এতিয়া। সময় হৈছে কিন্তু 4:30 বাজি গ'ল, 5 বাজিবৰে হ'লগৈ। আৰু আমাৰ এইফালে এনেকৈ টোপনি গ'লে নহ'ব নহয়, টোপনিয়ে ধৰে তাৰ, সেইকাৰণে আমি লাঞ্চ কৰিবলৈ ভাত পানী একো খোৱা নাই, এতিয়া আকৌ তাৰ টোপনি ধৰিছে। মুখত পানী চানি অলপমান এৰিব লাগিবই, বৰ বেয়া অৱস্থা ইয়াৰ দুপৰীয়া। মানে আচলতে ইয়াৰ কাহিনীটো কি, অফিচৰ পৰা আহে যে সদায় সেই আগৰ পৰা শুই শুই অভ্যাস হৈ গ'ল, কানিয়া নিচিনা, সেইটোৱে তাৰ মানে আদত মানে আৰু।
আমি বোকাখাট আহি পালোঁ এতিয়া। তাৰপিছতে ইয়াতে ৰাস্তাত মানে বোকাখাটৰ মেইন টাউনতে আমি, মই আগতেও খাওঁ, মোৰ মাতটো শুনিছেনে চাগে, আমি আগতেও খাওঁ ইয়াতে। বাইদেউ এগৰাকী আছে ইয়াতে, সৰু ঘুমটি এখন, মই আহিলে এইটো ৰাস্তাদি ইয়াতে খাওঁৱে। বৰ ধুনীয়া চব বনায়, মই দেখা দিম বাইদেউগৰাকী, কেতিয়াবা আপোনালোকে অহা যোৱা কৰিলে ৰাস্তাত দেখিবও পাৰে। সোমাবচোন খাব, ইমান ধুনীয়া টেষ্ট, বহুত টেষ্ট, খাবলৈ বিৰাট ধুনীয়া লাগে। আমি দুয়োটাই ইয়াতে সোমালে খাওঁৱেই। আপোনালোকে আন্ধাৰ দেখিছেনে নাই এতিয়া জানো? বৰ আন্ধাৰ। বাইদেউ এগৰাকী, আপোনালোকে দেখিব, অহা যোৱা কৰিলে বাইদেউক দেখিব পাৰে, সোমাব। ইমান ধুনীয়াকৈ বনায় নহয়, বহুত টেষ্টি, চব আৰু চাওমিন টাওমিন কিবা কিবি বনায়, ঘুগনি বনায়। মই মুঠতে সোমাওঁৱেই, আহিলে বাইদেউৱে মোক দেখিয়ে চিনি পাইছে, মইহে ভাবিছোঁ চিনি পাইছেনে নাই মোক বা, কিন্তু আহিলে প্ৰায় সোমাওঁৱেই। এইখন সৰুকৈ, আপোনালোকে একদম ফ্ৰণ্টত তেলি হাঁহৰ একদম অপজিটতে আছে। আমি এতিয়া কাজিৰঙা পাইছোঁ আৰু এইখিনিত বৰ বিপদ। ইয়াত তাৰমানে স্পীড লিমিট দি থৈছে, আপুনি 40-60 যাব লাগিব। আৰু ইয়াত কাৰ্ডো দিয়ে, স্পীড কাৰ্ড, কিন্তু দিনত আমি সেইফালৰ পৰা আহোঁতে ৰিটাৰ্ণ দিয়ে, কিন্তু এতিয়া এইফালৰ পৰা দিয়া নাই দেখোঁ, কিন্তু এনেই স্পীড কাৰ্ড দিয়ে। ইয়াতে মিটাৰ লগাই থোৱা আছে প্ৰত্যেকটো জেগাতে। ইমান বস্তু আছে, ধুনীয়া ধুনীয়া বস্তু পাই ইয়াত। আমি আহিলে সোমাওঁ ইয়াতে, মই লওঁৱেই। আমি আহি পাই গ'লোঁ আৰু এইটো আমাৰ ফুচুক। মই যে কৈছিলোঁ আপোনালোকে দেখা পাব বুলি, মোৰ ভিডিঅ'ত নতুন মানুহ, এইটো ফুচুক। সোধ আকৌ, চবৰে ভালনে? সোধ মাতে নাই ওলোৱা তাৰ এতিয়া। তো ঠিকে আছে, আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰি দিছোঁ। আমি এতিয়া আহি পাইছোঁ, এতিয়াতো 10:30 বাজিলে, এতিয়া শেষ কৰি দিছোঁ। আৰু ভিডিঅ'টো যদি চাই পেলাই আজি ভাল পালে, তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল বাটনটো দবাই দিব, তেতিয়া মোৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনখিনি পাই থাকিব। যদি আজিৰ ভিডিঅ'টো কিবা কাৰণে ভাল লাগিলে, তেতিয়াহ'লে লাইক কৰিব আৰু কমেণ্ট কৰিব। আৰু বাকী এইকেইদিনৰ পূজা বুলি আহিছোঁ স্পেচিয়েল ন, আমি ফুৰিবলৈ যাম ন, আমি ধুনীয়া ধুনীয়া ফুৰিবলৈ যাম, দেখুৱাম জেগা ক'ত ক'ত যাওঁ, ফুৰি কৰোঁ। ঠিক আছে, তো আজিলৈ বাই বাই, গুড নাইট, গুড নাইট কওক।